টমটম লৈ আজি ভাড়া মাৰিব যাম। আৰু ৰাতিপুৱা আমি ঘূৰি আহিলোঁ আৰু তো এতিয়া ভাড়া চাড়া মাৰি মেলি আমি আহি গ'লোঁ আৰু আপোনালোকক দেখাম মানে আজি কিমান টকা উঠিলে কি গোটেই 10-12 হাজাৰ টকা ইনকাম কৰিছে যেনে আপোনালোকে ভাবি চাওক। নমস্কাৰ বন্ধুসকল, কবুৰ চিলে আপোনালোকক স্বাগতম জনাইছোঁ। মানে বহুত দিন ভিডিঅ' বনোৱা নাই, সেইকাৰণে আজি ভিডিঅ' বনাওঁতে মানে কিবা অকণমান লাজ ফিল হৈছে, কিন্তু লাজ ফিল হ'লেও আজি ভিডিঅ' বনামেই। কাৰণ আজি মানে আপোনালোকক দেখাই লওঁ, মানে আমাৰ প্ৰথমতে মানে আমাৰ কি হ'ল, নতুনকৈ ঘৰ এটা বনালোঁ আৰু সেই ঘৰটো প্ৰথমতে দেখাই লওঁ। অপেনিং কৰা হৈ গ'ল, ভিডিঅ' বনোৱা নহ'ল, কিন্তু এতিয়া আপোনালোকক এবাৰ দেখাওঁ, ব'লক আহক। আৰু যিটো ঘৰ বনোৱা হ'ল আৰু সেই ঘৰটো হৈছে এইটো, তো ব'লক ওপৰলৈ যাম। মানে বনাইছে আমাৰ চাংঘৰ, এইফালে দিছে চাং আৰু এইটো আমাৰ ভিতৰ চাইড, ভিতৰৰ পৰা এনেকৈ আহিব, আহি পিনে এনেকৈ ওপৰলৈ উঠিব আৰু উঠি পিনে আহি গ'ল এইটো চাংঘৰ। একদম বঢ়িয়া মজা আছে ইয়াত, একদম এডোখৰ মানে বহিব পৰাকৈ, এডোখৰ মানে অকণমান বেলকনি টাইপ দিছে, একদম পূৰা মজা আছে, পূৰা মানে ফ্লেটৰ টাইপ, মানে হেভি হেভি ফ্লেটবোৰ যেনেকৈ বেলকনি থাকে ইয়াতো বেলকনি দি দিছে। আৰু এইখন হৈছে দৰ্জাখন, এতিয়া খুলিলোঁ দৰ্জা আৰু হৈ যা খোল যা জিম জিম জি। আৰু এতিয়া আহি গ'লোঁ ভিতৰ ছাইডত আৰু ভিতৰতে ইয়াতে দিছে পোনপ্ৰথমে, ইয়াত একদম পূৰা চৌকা, মানে আগৰ দিনৰ টাইপ, মানে আজিকালি যিহেতু গেছ চেছ ওলাই যোৱাৰ পৰা মানে গেছতে বনায়, কিন্তু ইয়াত মানে আমি চাংঘৰত মানে ধৰক মিচিং মানুহে যেনেকৈ জনগোষ্ঠীয় লোকসকল বাস কৰে তেনেকুৱা ষ্টাইলত একদম পূৰা এইপিনে চৌকা দি দিলে, একদম পূৰা চৌকা ইয়াৰ ওপৰতে, একদম চাঙৰ ওপৰতে মজা আছে। আৰু ইয়াৰ ওপৰত আছে একদম পূৰা ধোৱা চাং, এইবোৰে ধোৱা চাঙৰ ওপৰত এইবোৰ দেখিছে পূৰা কলহ, এইবোৰ দেখিছে পূৰা কলহ কলহ, মানে এইবোৰ চব সাঁজৰ কলহ, ইয়াত মানে সাঁজ থ'ব পৰা যায়, একদম পূৰা মজা আছে। আৰু এইফালে এখন মানে ধোৱা চাং, মানে দুখপীয়া মানে দুটা খাপ আছে, দেখিছেনে একদম পূৰা ধোঁৱা চাং একদম বঢ়িয়াকৈ বনোৱা হৈছে। আৰু এইফালে ইয়াতে মানে পাকঘৰৰ গোটেই বস্তু মানে চব ইয়াতে থোৱা হৈছে, মানে এইফালে চাওক এইবোৰ পূৰা কাপ চাপ, এইফালে এইবোৰ সাজৰ কলহ ইয়াত আছে নি বাৰু, অকণমান এয়া চাওক পূৰা সাজৰ গুটি একদম পূৰা খাবা আৰু। আৰু এইখনতে আছে এখন বেড, আৰু এই বেডখনতে ইয়াতে একদম পূৰা বঢ়িয়াকৈ শুবও পৰা যায়, ইয়াত একদম পূৰা এনেকৈ আপোনালোকে লওক আৰু লৈ পিনে এনেকৈ ঘোপ মাৰি ঘূৰি দিয়ক, মানে গৰম দিনত একদম পূৰা বহুত বেছি বঢ়িয়া হ'ব একদম ইয়াত শুই থাকিবলৈ, কাৰণ তলৰ পৰা একদম মজা আছে, যিহেতু ফুটা আছে বঢ়িয়াকৈ এয়াৰ হৈ থাকিব আৰু শুই একদম মানে পূৰা ঝাকাছ লাগিব। আৰু অলপ মডিফাই কৰিব আছে, অলপ কালাৰ চালাৰ কৰিব আছে, অলপ বনাব আছে ভালকৈ, তাৰপাছত বনোৱা হ'ব। আৰু এতিয়া আৰু এটা কাম কৰিবলৈ গৈ আছোঁ আজি জীৱনত ফাৰ্ষ্ট টাইম, তো বলক এইফালে আহি গ'ল, এইফালে মনোজ আহি গ'ল আৰু এইখন আহি গ'ল টমটম। মানে আজি এটা নতুন কাম কৰিম, মানে সেইটো হৈছে আজি টমটম লৈ আজি ভাড়া মাৰিব যাম। আৰু ৰাতিপুৱা আমি ঘূৰি আহিলোঁ আৰু ৰাতিপুৱা ঘূৰি পিনে আমি কেনেকৈ পালোঁ, ৰাতিপুৱাৰ পৰা আমি 20 টকা বুলি কোৱা, অঁ ৰাতিপুৱাৰ পৰা ঘূৰি আহিলোঁ 20 টকা পালোঁ। আৰু এতিয়া কিমান টকা পাওঁ কি পাওঁ নাজানো, যাওঁ গৈ চাওঁ। এতিয়া চাউলৰ বেগ এটা আনিব আছে, প্ৰথম সেইটো আনি লওঁ, সেইটোত 50 টকা আহি যাব, মুঠতে 70 টকা আৰু ঘূৰিব আছে, তো ব'লক আজি যাওঁ টমটম ৰাইডত, মানে ভাড়া পাওঁগৈ আৰু। এডোখৰে এতিয়া আমি এজনী কাষ্টমাৰ নমালোঁ, মানে ইয়াত আমি গ'লগৈ আৰু তেওঁ, আৰু এতিয়া পালোঁ কেইটকা, 30 টকা পাই গ'লো। আৰু অলপ আগত কেইটকা পালা এইটো হেৰি কৰি পিনে এতিয়া নেক্সট গৈ আছো, এইফালে ঢকুৱাখানা চাৰিআলি পাৰ হৈ আহিলোঁ এথনি, মানে ভিডিঅ' কৰিব নহ'ল কাৰণ মই চলাই আহি আছিলোঁ, এতিয়া ই চলাইছে, এতিয়া মই অকণ ভিডিঅ' কৰিছোঁ, তো ব'লক কাষ্টমাৰ বিচাৰি যাওঁ। এতিয়া এই গাড়ীখনৰ পাছে পাছে গৈ থাকিলে আমাৰ হৈ যাব, বুজিছানে, মানে এনেই টমটম ড্ৰাইভাৰ হ'লে নহ'ব, মানে এই টেকনিক জানিব লাগিব গাড়ীখনৰ পৰা, যিহেতু মানুহ বহুত নামিব, গতিকে আমি গাড়ীখনৰ পাছে পাছে ফ'ল' কৰি কৰি গৈ থাকোঁ। আহিছিলোঁ আমি বিয়া ঘৰৰ ফালে, মানে আমাৰ গাঁৱতে বিয়া এখন আছে, ইয়াতে যদি কাষ্টমাৰ পাওঁ তেন্তে উঠাই নিম বুলি আছিলোঁ, কিন্তু কাষ্টমাৰ চাষ্টমাৰ এতিয়ালৈকে নাই বুলি ভাবিছোঁ। এয়া চাওক এখন বিয়া ঘৰ, অকণ পাছতকৈ আহিব কাৰণে বজাই যাম দুইটা দেই, একদম বঢ়িয়াকৈ এয়া চাওক পূৰা বিয়া, একদম পূৰা বঢ়িয়া বঢ়িয়া গোন্ধ আহি আছে, বিয়া খাম বুলি নেকি, বিয়াও খাব লাগিব, মজা আছে। তো আমি প্ৰথমতে ইনকামটো কৰিলোঁ, চকুৰ সন্মুখতে সেই টমটমখনে মানে মানুহ উঠাই লৈ গুচি গ'ল, সেইকাৰণে এতিয়া আমি পাছবেলা গৈ আছোঁ, পাছবেলা তাক পূৰা স্পীড পূৰা স্পীড পূৰা স্পীড উঠিলে এইখন আৰু ওলাব ওলাব ওলাব, ইমান মানুহ লাগিছে এটা উঠাব নোৱাৰো কি হ'ব,
ছোৱালী চালে নহব ঠাণ্ডা ল'লে কি হব দিনটো ঘূৰি ঘূৰি এতিয়ালৈকে তেল গ'ল তেল ওলাইছে এইফালে চাওক বেটাৰী গ'ল এইফালে এঘাট দুঘাট এনেকুৱা কৰিছে ন মানে দুঘাট দেখাই দিয়ে বেছিকৈ পকাই দিলে আৰু কমকৈ পকালে মানে এঘাট গৈছে এতিয়ালৈকে মানে নিয়মমতে যে এইফালে চাওক পুৰা এঘাট গৈছে আৰু এতিয়া মই এটা কথা সুধিম এটা কথা জানিব বিচাৰিম যে মানে এইখন মানে এবাৰ ফুল চাৰ্জ দিলে কিমান চলে মানে এদিন ধুনীয়াকৈ চলি যায় নেকি আৰু আৰু যদি মানে ধৰক এতিয়া ধৰক আমাৰ মোবাইল চোবাইল চাৰ্জ দিওঁ বা ঘৰত যদি কাৰেণ্টৰ মানে কিবা কিবি বেলেগ বেলেগ চাৰ্জ দিওঁ বিল খুব বেছি মানে ধৰক 3,400-500 টকা আহিলে যেনিবা এইখনত যদি মানে চাৰ্জ দিয়া বিলটো কি বেছি আহে বেছি আহে ইমতকৈ বেছি আহে নে কিমান আহে মাহে তোমালোকক ১৬০০ টকা আহে আগতে কিমান আহিছিলে বিল আচ্ছা আগতে মানে হে 200-300 এনেকৈ মানে মাহে মাহে 200-300 আহে ন মাহে মাহে আগতে 200-300 আহে আৰু এতিয়াহে 1600 টকা তেতিয়া ভাবি চাওক তথাপিও মাত্ৰ 1600 টকা মাহত দি পিনে মাহটোৰ ইনকাম হয় কিমান এনে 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 মানে 10-12,000 টকা হৈ যায় ইনকাম হয় ন মানে 1600 টকা মাহটোত খৰচ কৰি 10-12,000 টকা ইনকাম হৈ যায় তেতিয়া ভাবি চাওক এতিয়া উঠি আছে দলঙৰ ওপৰত এইফালে দলঙৰ তলত মানে তলৰ পৰা ওপৰলৈ উঠি আহিবলৈ অলপমান মানে কষ্ট হয় নেকি হে অলপমান কষ্ট হয় মানে কি হৈ যায় বেটাৰীটো অলপ মানে ইয়াত ফুল থাকে বেটাৰী ফুলৰ পৰা মানে একেবাৰে এঘাট দেখাই দিয়েগৈ মানে এনেকুৱা হৈ যায় মানে দলঙৰ পৰা অকণমান কষ্ট হয় সেইকাৰণে এনেকুৱা জেগাত ভাড়াটো অকণমান বেছিকৈ লৈ ল'লেও মানে একো নাযায় কিন্তু মানুহে বুজি নাপায় বাছ আহি গ'ল ডেনি মেনি পকট লগাই দিয়া ইখনত কোৱা আগত ঘূৰাই দিয়া একদম মানুহ নমাডোখৰত লৈ যোৱা মানুহ নমাডোখৰত অ'কে লৈ যাওঁ একদম ওচৰত লৈ যা আৰু ওচৰলৈ যা আৰু ওচৰত অঁ বঢ়িয়া অ'কে মানুহে তাৰপৰা নামি ইয়াত থাকিব লাগিব অঁ বঢ়িয়া ভাই যাবা নেকি ভাই যাবা নেকি চাওঁতে চাওঁতে একদম পুৰা আন্ধাৰ হৈছেগৈ অলপ অলপ আন্ধাৰ হৈছেগৈ আৰু এতিয়া পিছফালে এইফালে চব পুৰা বস্তা এটা আছে মানে পুৰা ডাঙৰ বেগ এটা আছে মানে ঘৰ চৰ মানে এতিয়া চিনি নাপাওঁ সি এতিয়া সুধিব গৈছে ক'ত এতিয়া জেগাটো এই টেম্পুটো ডাঙৰ মাৰ্কেটখন যে অঁ আমি দিনটো ঘূৰিলোঁ ঘূৰি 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 এইবোৰ চাম পুৰা বস্তা মানে মানুহ একদম পুৰা আৰু লৈ লৈছোঁ আৰু এজন মানুহ আহিছে ডিব্ৰুগড়ৰ পৰা আৰু মানুহ আহিছে গুৱাহাটীৰ পৰা আহিছে হয় নহয় চব মানুহ এতিয়া আমি লৈ লৈ গৈ আছোঁ এতিয়া যাম ঘৰলৈ ঘৰমুখী হ'মগৈ তো গৈ থাকোঁ মানে কি তো এতিয়া ভাড়া চাৰা মাৰি মেলি আমি আহি গ'লোঁ আৰু আপোনালোকক দেখাম মানে আজি কিমান টকা উঠিলে কি গোটেইখিনি আপোনালোকক দেখাম আৰু বঢ়িয়াকৈ আপোনালোকেও মানে মানে কৈ দিম মানে কেইটকা উঠিলে আৰু এইখন হৈছে টমটমখন আৰু ৰাতি হ'লে একদম এনেকৈ পূৰা মজা আছে নীলা লাইট জ্বলি যায় একদম পূৰা বহুত বেছি বঢ়িয়া লাগে দেখিবলৈ আৰু ইয়াক কেইটামান কথা সুধিব থাকি গ'ল যিহেতু আজিকালি কি হয় কিছুমান মানে বহুত ল'ৰা ছোৱালী কি হয় অসমৰ ল'ৰা ছোৱালী বাহিৰত যায় ধৰক এনেকৈ কেৰেলাত যায় ধৰক এনেকৈ বেংগালোৰ যায় ক'ৰবাত এনেকৈ কাম কৰিবৰ বাবে যায় তাত প্ৰায় মাত্ৰ 20,000-15,000 এনেকৈ আৰু তাৰে 3,000-4,000 যায় কিহত ৰুমত দিওঁতে আৰু বাকী খোৱা বোৱা এনেকৈ মিলাই 5,000 খুব বেছি 10,000-9,000 থাকে মানুহলৈ নিজলৈ থাকি যায় কিন্তু সেই 10-9,000 তাৰে আকৌ 5,000 ঘৰত পঠিয়াওঁতে যায় নিজলৈ খুব বেছি 3,000-4,000 থাকেগৈ কিন্তু এই টমটমৰ পৰা মাহে কিমান ইনকাম কৰি আছে এই ল'ৰাই 10-12,000 টকা ইনকাম কৰি আছে যেনে আপোনালোকে ভাবি চাওক এই টমটমখন চলাবলৈ আজিকালি ল'ৰাই লাজ কৰে কিন্তু এখেতে এই টমটমখন চলাই ইমান ধুনীয়া এটা ইনকাম ঘটি আছে সেইকাৰণে আপোনালোকক নকওঁ যে টমটমে চলাওক কিন্তু নিজৰ জেগাতে থাকি নিজে কিবা এটা ভাল কাম কৰক যাতে সংস্থাপিত হ'ব পাৰে নেকি হে ত' ভাল লাগিলে ইয়াক লগ পাই মানে আজিৰ দিনটো মানে মইও নিজে এজন মানে টমটম চালক হিচাপে থাকিলোঁ বঢ়িয়াকৈ ত' এইটো ভিডিঅ'ৰ দ্বাৰা ইয়াকে মানে মটিভ দিব চলে মানে আপোনালোকক যাতে এই টমটম চলাই বা এনেধৰণে নিজৰ জেগাতে নিজে থাকি পিনে যাতে সংস্থাপিত হৈ ভালদৰে ঘৰৰ পৰাই যাতে ইনকামটো কৰি থাকিব পাৰে বঢ়িয়াকৈ তাৰ কাৰণে ভিডিঅ'টো বনাই দিলোঁ ত' এইটো ভিডিঅ'তে সমাপ্ত কৰি দিওঁ যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু পাছফালে এইফালে পুৰা অন্য সময়তে কেমেৰা মানে কাৰণে একদম মজা আহিবৰ কাৰণে লাইট ধৰি আছে এইফালে এইফালে লাইট ধৰি আছে এইফালে চবে লাগে এইফালে দুৰ্গা চবে হাঁহ কৰি দিয়া একদম বঢ়িয়া লাগিলে ত' এইটো ভিডিঅ'তে সমাপ্ত কৰি দিওঁ ত' বঢ়িয়া ব্যস্ত ব্লগ শুভেচ্ছা থাকিলে তোমাৰ লাইফত তুমি আৰু আগুৱাই যোৱা ত' অন্য এটা ব্লগ ভিডিঅ'ত পুনৰ লগ পাম আজিলৈ আহিলোঁ বাই বাই।